কথা হল বাৰু যি নহওক আচলতে আমাৰ কাৰণে আইফোন যিমান ভাল সিমান বেয়াও সকলোকে জনাইছোঁ আকৌ এবাৰ নমস্কাৰ আজি আকৌ কৰিম এটা নতুন ভিডিঅ'ৰ আৱিষ্কাৰ সকলো যাতে ভালে থাকে তাৰ কামনা কৰি বাৰবাৰ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি আহকচোন ভিডিঅ'টো চাওঁ আমি সকলোৱে এবাৰ ঘৰৰ ভিতৰত থাকি বেলেগ ব্লগ কৰিব নোৱাৰি সেইকাৰণে এটা সৰু বস্তু আনবক্সিং কৰিম সৰু বস্তু মানে সেইটো দেখাত সৰু হয় কিন্তু সৰু নহয় তাৰ কামটো বহুত ডাঙৰে হয় অ' পাহৰি গৈছিলোঁ এটা নহয় দুটা বস্তু আনবক্সিং কৰিম তাৰে এটা হ'ল এয়া দেখা দিছোঁ অটিজি অনডাগো এইটো কি বুজি পাইছে বহুতেই বুজি পায় আৰু কিছুমান নাপাবও পাৰে এনেকুৱা নৰ্মেল মোবাইলৰ কাৰণে নৰ্মেল অটিজি বহুত দাম নহয় মাত্ৰ 20 টকামানৰ পৰা আৰম্ভ হয় কিন্তু এইটো এটা এই নৰ্মেল অটিজি নহয় মানে আইফোনৰ কাৰণে হয় এইটো অটিজি আইফোনত বাৰে বেলেগত নালাগে ইয়াৰ দামটো শুনি মই দোকানত নিজে আচৰিত হৈ গৈছিলোঁ আইফোনৰ যেনেকৈ দাম বেছি তেনেকৈ ইয়াৰ পাৰ্টছবোৰৰ বহুত দাম মানে মই ভাবিছিলোঁ এইটো জেনেৰেল অটিজি যিহেতু 20 টকাৰ পৰা 80 টকা বা 100 টকাৰ ভিতৰত পায় ইয়াৰ বৰ বেছি হ'ব পাৰে 200 টকা কিন্তু ইয়াত 599 লিখাই আছে কিন্তু ইয়াৰ অটিজি এটাৰো ইমান দাম কিন্তু অকল অটিজি হ'লেতো নহ'ব অটিজিত কি লগাম আমি অটিজিত নিশ্চয় পেনড্ৰাইভ লগাব লাগিব গতিকে তাৰ কাৰণে এটা পেনড্ৰাইভ লাগিল এই পেনড্ৰাইভটো লৈ আহিছোঁ গতিকে আহক এই দুইটা বস্তু এতিয়া আমি আনবক্সিং কৰোঁ আৰু ৰিভিউ কৰি চাওঁ মানে লগাই মেলি চাওঁ কাম দিয়ে নে নিদিয়ে ইয়াৰে প্ৰথমতে কোনটো খুলি চাম বাৰু পেনড্ৰাইভ নে অটিজি পেনড্ৰাইভটো ডাইৰেক্ট মোবাইলত লগাব নোৱাৰিম গতিকে আগতে অটিজিটো খুলি চোৱা ভাল হ'ব তাৰপিছত আমি পেনড্ৰাইভ লগাই চাম ঠিক আছে প্ৰথমতে এই অটিজিটো লৈ আহিছোঁ এইটো ৱাল্টা কোম্পানীৰ হয় ইয়াক লাইটিং এডাপ্টাৰ বুলি ক'ব পাৰি ইয়াত লিখি আছে 3.0 হাই স্পীড ডাটা ট্ৰেন্সফাৰ আৰু ইয়াৰ পিছফালে এইবোৰ আছে এইবোৰ ইমান পৰি চাব লগা নাই যিহেতু ওজন চোজন কিবা কিবি লিখাই আছে মাত্ৰ 50 গ্ৰাম 10x10x1.3 cm দীঘল বহল কিবা এইবোৰ আৰু আৰু এইটো অকল iOSৰ কাৰণে ব্যৱহাৰ হয় গতিকে এইবোৰ ইমান পৰি নাচাওঁ ডাইৰেক্টলি আমি আনবক্সিং কৰিম ধুনীয়াকৈ খুলি চালোঁ এইটো 1 2 3 এখন বিস্কুট দি দিছে নেকি ভিতৰত ধুনীয়া ধুনীয়াকৈ সোমাই আছে এইটো অটিজিটো মাজতে ধুনীয়া ছাপৰ্ট দিছে ভিতৰত কিবা আছে নেকি মাত ওলাই আছে কি আছে বাৰু অঁ এইটো কি বস্তু মানে এইটো নিশ্চয় এইটো ল'বৰ কাৰণে ৰিং ইয়াত সৰু চাবি ৰিঙৰ নিচিনা এইটো এটা দিছে বেলেগত এনেকৈ ফচা লগাব পৰা যাব এইটোৰে এনেকৈ যেনেকৈ আমি চাবিবোৰত লং পেণ্টৰ বেল্টত ফচাই লওঁ এনেকৈ বাৰু ঠিক আছে এইটো লগাই ল'ম পিছত এইটো ইয়াৰ মাজৰ পৰা এই ঠাণ্ডাত সোমাই আছে নেকি বহুত ঠাণ্ডা পাইছে নেকি ইয়াৰ পৰা উলিয়াই দিলোঁ বাৰু এইটো কি লগাই চাম নেকি ডাইৰেক্ট ঠিক আছে এইটো দিছে যিহেতু লগে লগে ইয়াত লগাই চাওঁ আমি নিশ্চয় ইয়াতে হ'ব চাই লওঁ ঠিক আছে এইটো এনেকৈ দি এইটো জাম হ'ব লাগিব এনেকৈতো নহ'ব গতিকে ইয়াৰ মাজেৰে এনেকৈ সোমাই দিব লাগিব তেতিয়াহে আকৌ টানিলে জাম হৈ যাব হৈ গ'ল এইটোৱে হয় নিশ্চয় বেলেগ আৰু কাম কি হ'ব ইয়াৰ কাম এইটোৱে হ'ব ঠিক আছে এইটো বাৰু লগাই চাম তাৰ আগত এইটো আছিল পেনড্ৰাইভটো খুলি চাম এইটো 32 GB হয় ইয়াত 2 ইয়াৰ্ছ গেৰাণ্টি ৱাৰেণ্টি কিবা কিবি দিছে এইবোৰ বাৰু নাজানো কি কথা ইয়াত লিখাই আছে উইথ লাভ টাইগাৰ শ্বপ এইটো টাইগাৰ শ্বপৰ পিকচাৰ হয় টাইগাৰ শ্বপৰ সৈতে বেটেছ আৰু এইটো গতিকে এইটোক ইমান চাব লগা নাই ডাইৰেক্টলি এইটো আনবক্সিং কৰিম এইটো খোলাৰ বেলেগ হেৰি দিয়া নাই গতিকে এইটোক চিৰি দিব লাগিব মানে এইটো কাৰ লগত কাম কৰে লেপটপ ডেস্কটপ টেবলেট মোবাইল ঠিক আছে এইটো লিখা দামটো দেখা দিছোঁ দেই এইটো 1249 টকা মানে 1250 টকা লিখা দাম আছে মই কমত পাইছোঁ অলপমান ইয়াক আৰু কি কৰিম ইয়াক ডাইৰেক্ট কেচিৰে কাটি দিব লাগিব কাটি দিলোঁ এইটো উঠালোঁ ইয়াৰ পৰা এইটো লৈ আনো ধুনীয়া এইটো এটা ভাল এইটো ৰিঙৰ নিচিনাকৈ আছে এইটো চাবিৰ লগত ল'ব পৰা যাব চাবি ৰিঙৰ নিচিনা এতিয়া
এইটো তেজি হল এইটো পেন টাইপ এটা ফোন প্রথমে ইয়াত লগাই সাম এইটো দিবার হব ইয়াতে কোনো কথা নাই মন টাইট লাগে এখন ভালে হৈছে এইটো হৈ গল এবাৰ এইটো লগাম আইফোনত মানে মোবাইলত এতিয়া মই কেনেকৈ দেখাম যেতিয়া আইফোন তোৰে ভিডিঅ' কৰি আছো ঠিক আছে অলপ সময় কাৰণে বেলেগ এটা মোবাইলতে এইটো ভিডিঅ' কৰিম কোৱালিটি বেয়া হ'লে ইগনোৰ কৰিব ঘৰৰ ভিতৰৰ ভিডিঅ' ইমানো বেয়া নহয় দিয়কচোন বাৰু আহক এতিয়া লগাই চাওঁ মোবাইলত এতিয়া আহি গ'লোঁ আগৰ মোবাইলটোৰে এবাৰ ভিডিঅ' কৰিছোঁ এইটো আইফোনত এনেকৈ এইটো লগাব লাগিব এইটো চাওঁ বাৰু একবাৰ টেষ্ট কৰি অঁ এটা ডাঙৰ কথা হ'ল এইটোৰ কাৰণে এতিয়া ইয়াত নোসোমায় এইখিনি এক্সট্ৰা যিখিনি দিছে ইয়াৰ কাৰণে ইয়াত এতিয়া নোসোমায় কি হ'ব তাৰমানে এই কভাৰটোত থকা এইখিনিৰ কাৰণে গতিকে নিশ্চয় এই কভাৰটো ফুলি ল'ব লাগিব এইটো এটা বৰ বেয়া কাম হৈ গ'ল এবাৰ কভাৰটো ফুলি কামখিনি কৰিব লাগিব মানে এইটোতো বেয়া কথা হ'ল বাৰু যি নহওক অঁ এইবাৰ আছে কি কয় বাৰু এইটো পেন আজি প্ৰথম লগাই চাইছোঁ এনেকৈ পেন ড্ৰাইভ ক'ত কি যাব লাগে এতিয়া ফাইল মেনেজাৰত গ'লে কি দেখাব ইউ ওৱান ৰিং এইটো এটা হ'ব ঠিকে আছে এইটো দেখাইছে ইয়াত যিহেতু একো নাই খালী হৈ আছে গতিকে দেখাব লগা নাই ঠিকে আছে দেখাইছে ইয়াতে এইটো আই ক্লাউড এইটো অন মাই ফোন এইটো অ' টি জিটো আৰু এইটো ৰিচেণ্টলি ডিলিট যি যি কৰিছিলোঁ ৰিচেণ্টলি ডিলিট একো নাই গতিকে ইয়াত কাম দিছে এইটো ঠিকে আছে হৈ গ'ল বাকীখিনি পিছত চাম এইখিনি আৰু ইমান দেখুৱাব লগা নাই এইটো হিচাপক দেখাই দিছোঁ এইটো এটা আজিৰ আৰু এইটো এটা আগৰ মোৰ অ' টি জি এইটো আমাৰ টাইপ চি মোবাইলৰ কাৰণে দুটা পিন দুটা চাওক বেলেগ বেলেগ আচলতে আমাৰ কাৰণে আইফোন যিমান ভাল সিমান বেয়াও মানে কি আমাক বেছি মেমৰি লাগে আইফোনত যিহেতু মেমৰি কাৰ্ড লগাব নোৱাৰি সেইকাৰণে এক্সট্ৰাকৈ পেন ড্ৰাইভ নাবা অ' টি জিৰ দ্বাৰা এনেকৈ মেমৰি কাৰ্ড লগাব লাগিব গতিকে সেইকাৰণে এই বস্তুকেইটা আজি আনিব লগা হ'ল গতিকে আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো আজি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেলটো চুই দিব লগ পাম আকৌ এটা নতুন ভিডিঅ' এটা নতুন বিষয়লৈ তেতিয়ালৈ দিছোঁ বাই